টাইমেট আৰু মই দাবুনৰ কোৱাৰ আজি পবিত্ৰ ঈদ কিন্তু এই ঈদৰ আনন্দ এতিয়া ম্লান কৰিছে বতৰে কাৰণ বতৰে লৈছে কাল ৰূপ ৰাজ্যৰ ভিন্ন প্ৰান্তত বতৰৰ কাল ৰূপ দেখিবলৈ পোৱা গৈছে কৰবাত যদি ধুমুহা কৰবাত খিলা বৃষ্টি গুৱাহাটীৰ আকাশো বৰ্তমান ডাৱৰীয়া হোৱা দেখিবলৈ পোৱা গৈছে যাৰ ফলত ঈদগাহসমূহত সমবেত হোৱা লোকৰ মাজত কৰবাত নহয় কৰবাত শংকাও বিৰাজ কৰিছে এই মুহূৰ্তত লৈ আহিছোঁ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো পুৱাৰে পৰা প্ৰচণ্ড ধুমুহা বৰষুণ ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া বৰষুণ তথা ধুমুহা দেখিবলৈ পোৱা গৈছে গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত বতৰে লৈছে কাল ৰূপ বৰ্তমান গুৱাহাটীৰ আকাশ সম্পূৰ্ণৰূপে ক'লা হৈ পৰিছে ডাৱৰেৰে ভৰি পৰিছে ঈদৰ আনন্দ ম্লান কৰিছে বতৰে বতৰৰ বাবে ঈদৰ আনন্দত ম্লান পৰা দেখিবলৈ পোৱা গৈছে পুৱাই প্ৰচণ্ড বৰষুণ ধুমুহা দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত ঈদগাহসমূহত যেনেদৰে গেটসমূহ সজাই তোলা হৈছিল সেই গেটসমূহ ভাঙি পৰিছে ৰাইজৰ প্ৰান্তে প্ৰান্তে পুৱাৰে পৰা বতৰে লৈছে ভয়ংকৰ ৰূপ কৰবাত যদি পেণ্ডেল ভাঙি পৰিছে কৰবাত গেট ভাঙি পৰিছে বতৰৰ বাবে দিনতে হৈ পৰিছে অন্ধকাৰ গুৱাহাটী মহানগৰীত বৰ্তমান এক অন্ধকাৰপূৰ্ণ পৰিৱেশ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ আকাশ ক'লা হৈ পৰিছে দিনতে অন্ধকাৰ পৰিৱেশ বিৰাজ কৰিছে গুৱাহাটী মহানগৰীত কেৱল গুৱাহাটী মহানগৰীতে নহয় গুৱাহাটী মহানগৰীৰ নিকটৱৰ্তী বিভিন্ন অঞ্চলৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ য'ত ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত এনেদৰে ঈদগাহসমূহ সজাই তোলা হৈছিল সেই ঈদগাহসমূহ ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ধুমুহাৰ ফলত বিভিন্ন ঠাইত বিহু মঞ্চসমূহো ভাঙি পৰা দেখিবলৈ পোৱা গৈছে ধুমুহাৰ ফলত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানত যতি পৰিছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বতৰে দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিল যে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত হ'ব পাৰে আৰু দেখিবলৈ পোৱা গৈছে যে আকাশত এতিয়া কেৱল আৰু কেৱল বিজুলী ঢেৰেকনিৰ শব্দ আমি দুটাকৈ দৃশ্য আপোনালোকক দেখুৱাইছোঁ পুৱাৰে পৰা প্ৰচণ্ড ধুমুহাৰ দৃশ্য দেখুৱাইছোঁ আৰু লগতে কেনেদৰে ম্লান পৰিছে ঈদৰ আনন্দ তাকো আমি দেখুৱাইছোঁ কাৰণ ঈদৰ আনন্দ ম্লান পৰাৰ মূল কাৰণটোৱে হৈছে কাৰণ এই পবিত্ৰ ঈদৰ দিনটোত ঈদগাহসমূহত ইছলামধৰ্মী লোকসকল সমবেত হয় তেওঁলোকে প্ৰাৰ্থনা কৰে আল্লাহৰ ওচৰত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি তেওঁলোকে বিশ্ব শান্তি কামনা কৰে ভাতৃত্ববোধৰ বাবে তেওঁলোকে এই প্ৰাৰ্থনা কৰে কিন্তু দেখিবলৈ পোৱা গৈছে যে ঈদগাহসমূহতো এতিয়া যিহেতু বৰষুণ আৰু বৰষুণৰ বাবে সমবেত হ'ব পৰা নাই বহু লোক গতিকে আনন্দ ফূৰ্তিত ক'ৰবাত নহয় ক'ৰবাত জ্যোতি পৰা দেখিবলৈ পোৱা গৈছে লগতে আমি আপোনালোকক দেখুৱাইছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ আকাশ ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তথা কাল ৰূপ ধাৰণ কৰিছে বতৰে গুৱাহাটীৰ আকাশতো এতিয়া দেখিবলৈ পোৱা গৈছে কলীয়া ডাৱৰ গুৱাহাটীৰ আকাশত এতিয়া কেৱল আৰু কেৱল অন্ধকাৰময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে Thank you.